ক্রিয়াজগতৰ এটা বিশেষ খবৰ এই মুহূৰ্তত এদিনীয়া বিশ্বকাপৰ বাবে ভাৰতীয় দল ঘোষণা কৰা হৈছে ৰোহিত শৰ্মা অধিনায়ক হাৰ্দিক পাণ্ডিয়াক সহ অধিনায়কৰ দায়িত্ব দিয়া হৈছে রোহিত শর্মাক অধিনায়ক হার্দিক পাণ্ডিয়াক সহ অধিনায়কৰ দায়িত্ব দিয়া হৈছে 15 জনীয়া এই দলটোত আছে বিৰাট কোহলি শুভমন গিল শ্রেয়স আয়ার আর এই দলটোত স্থান লাভ করেছে ঈশান কিষাণ সূর্য কুমার যাদব কে এল রাহুলে অলরাউন্ডার হিসাবে স্থান লাভ করেছে রবীন্দ্র জাদেজা অক্ষর পেটেলে আর লগতে শার্দুল ঠাকুর এই দলত আছে জসপ্রীত বুমরা আর মহম্মদ সামি মহম্মদ সিরাজ আর কুলদীপ যাদবে পুনের দলত স্থান লাভের বঞ্চিত সঞ্জু স্যামসন আর স্পিনার যুশবেন্দ্র সহল আমি পুনৰ জনাইছো এদিনীয়া বিশ্বকাপৰ বাবে ভাৰতীয় দল ঘোষণা কৰা হৈছে ৰোহিত শৰ্মা অধিনায়ক হাৰ্দিক পাণ্ডিয়াক সহ অধিনায়কৰ দায়িত্ব দিয়া হৈছে 15 জনীয়া এই দলটোত আছে বিৰাট কোহলি শুভমন গিল লগতে শ্রেয়স আয়াৰ আৰু আছে দলটোত স্থান লাভ কৰিছে ঈশান কিষাণ সূৰ্য কুমাৰ যাদব আৰু কে এল ৰাহুলেও অলৰাউণ্ডাৰ হিচাপে স্থান লাভ কৰিছে ৰবীন্দ্ৰ জাদেজা অক্ষৰ পেটেল শার্দুল ঠাকুৰে দলত আছে যশপ্ৰীত বুমৰা মহম্মদ সামি মহম্মদ সিৰাজ আৰু কুলদীপ যাদব পুনৰ দলত স্থান লাভৰ পৰা বঞ্চিত হৈছে সঞ্জু স্যামসন আৰু স্পিনাৰ যুশবেন্দ্ৰ সহল আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।